নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মই ইহঁতে নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰ আগৰ ভিডিঅ'বোৰ আপোনালোকে চাই আছে। তো আজি দেখিলে পতাকা আমি উৰুৱাইছোঁ। আজি হৈছে আমাৰ 15 আগষ্ট। আপোনালোকে পতাকা চাই গমেই পালে প্ৰথমতে দেখিলে। তো আজি 15 আগষ্টৰ দিনা ময়ো এখন পতাকা উৰাইছোঁ আৰু আপোনালোকেও নিজে চাগে ঘৰে ঘৰে উৰাইছে সকলোৱে। কিন্তু এইটো আমাৰ ভাল হৈছে, মানে আমাৰ যোনটো এইটো মানে ব্যৱস্থাটো হাতত লোৱা গৈছে যে হাৰ ঘৰ তিৰংগা আজাদী কা অমৃত মহোৎসৱ এইবাৰ। তো এইটো হৈছে বহুত ভাল প্ৰচেষ্টা, মানে কি ঘৰে ঘৰে তিৰংগা উৰোৱা, মানে কি এটা মানুহৰ মাজত সজাগতা আহিব আৰু মানুহবিলাকে জানিব। কাৰণ বহুতো মানে এতিয়া এনেকুৱা অঞ্চল আছে যে বহুতে মানে কি গম নাপায় আচলতে কিছুমান, যদিও মানুহবিলাকে ভাবে যে আমি সব পাৰি, কিন্তু মানে কি বুজি নাপায় বহুতে, মানে কি পতাকাখন আমি কেনেকৈ উৰাব লাগে, কি কৰিব লাগে। তো সেইটো বিষয়ে মানুহবোৰে শিকিলেও আমিও সেইকাৰণে ভুল হোৱাৰ লগে লগে কাৰোবাক শিকাই দিব লাগে। তো ডাইৰেক্ট যে মই ইয়াৰ ভুল হৈছে ফটো মাৰি উঠি পূৰা ভাইৰেল কৰি দিলোঁ সেইটো নহয়, কাৰণ মই একদম কাৰণ বহুত ভিতৰুৱা আমাৰ ইয়াতে অঞ্চল আছে, তো সিহঁতেও নাজানিব পাৰে। তো বহুত ভাল প্ৰচেষ্টা, এতিয়া গম পাব, অলপ সজাগতা আহিব মানুহৰ মাজত। নেক্সট কথাটো হ'ল এইটো আমি উৰালোঁ। আজি চাপ'জ এতিয়া 15 আগষ্ট, আজি আমাৰ শেষ হ'ল কাৰ্যসূচী। তো কাৰ্যসূচীটো শেষ হোৱাৰ পিছৰ মতলব তো এইটো নহয় যে এইখন আমাৰ মানে নোহোৱা হৈ যাব। আকৌ এইখন আমি আনি ঘৰত ধুনীয়াকৈ এতিয়া মই এটা উৰাইছোঁ গধূলি বা অহাকালি নি উঠি ঘৰৰ ভিতৰত ধুনীয়াকৈ আমি সজাই থ'ব পাৰোঁ। আমি এইটো সজাই থ'ব লাগিব, মানে বাটে ঘাটে ডাষ্টবিনত পৰি থাকিলে মানে কি ভাল নালাগে। তো আৰু যিহেতু আজি 15 আগষ্ট আৰু মই যিহেতু অলপ চলপ বজাওঁ এইখন, তো আপোনালোকক আমাৰ যোনটো নেশ্যনেল এন্থিম আছে সেইটোৱে আপোনালোকক শুনাই দিওঁ। তো বলক আমি শুনো। আৰু এটা কথা কৈ দিওঁ, মানে যিহেতু মানে আজি মই থিয় হৈ বজাব লাগিব, তো থিয় হৈ বজাবৰ কাৰণে কি গীটাৰৰ মানে কি ফিটা এডাল লাগে। তো যিহেতু মই ফিটাডালটো নাই ইয়াতে, কাৰণ সেইকাৰণে এইটোৱে ইয়াতে ব্যৱস্থা কৰি লগাইছোঁ। আৰু আপোনালোকৰ যদি শুনি আছে আপোনালোকক থিয় হওক আৰু মোৰ লগত একেলগে গাই যাব। তো চাওক ভিডিঅ'টো, আৰু ভিডিঅ'টো কৰি উঠি মই শেষ কৰি আছোঁ আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব বাটনটো দবাই দিব। তো বলক এতিয়া আমি নেশ্যনেল এন্থেমটো গাওঁ, বলক। কেনে হৈছে কমেণ্ট কৰি জনাই দিব আৰু আমাৰ দেশখন আগুৱাই যাওক আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব বাটনটো দবাই দিয়ক। তো আজিৰ কাৰণে এইখিনিয়ে, বাই বাই।